ৰাজনৈতিক দললৈ যাম যাম বুলিও কয় মই দুলোদা সম্পৰ্কে বেছি কথা ক'ব নিবিচাৰোঁ কাৰণ এতিয়া আমি বিজেপিৰ লগত যুদ্ধ কৰা সেই সময় দুলোদাৰ লগত কথা পাতি এই সময়খিনি খৰচ কৰাটোৱেই ভুল বুলি মই ভাবোঁ দুলোদা মোৰ জ্যেষ্ঠ ভাতৃৰ দৰে একেলগে এন এছ ৱাই যুৱ কংগ্ৰেছ একেলগে কৰিছিলোঁ দুলুদাই মই দেখা পাওঁ আজিকালি দুলোদাৰ নিউজবোৰ নাচাওঁ কোনে কি কৰে এটা সময়ত হাজুক হাজো যেতিয়া তেওঁ প্ৰতিনিধিত্ব কৰি আছিল বা কংগ্ৰেছক লীড কৰি আছিল বহুতো নিৰ্বাচনী সভাই হওক দলীয় সভাই হওক বহু সময়ত গৈছিলোঁ কিন্তু নাজানো দুলোদাক কিহে পালে ইমান ভালকৈ সংগঠন কৰি আছিল কংগ্ৰেছ দলেও তেওঁক সন্মান দিছিল দুহেজাৰ ষোল্ল চনত টিকেটো দিছিল পৰাজয় বৰণ কৰিলে পৰাজয় বৰণ কৰাটো ডাঙৰ কথা নহয় কিন্তু তাৰপিছত আজিকালি দুলোদাই কি ধৰণৰ কথাবোৰ ক'ব ধৰিছে মোৰ অলপ সন্দেহ হৈছে দলুদাত দুলুদাক অলপ মানে আৰামৰ দৰকাৰ বিশ্ৰামৰ দৰকাৰ মই আশা কৰিম দলুদাক কিছুদিন বিশ্ৰাম ল'ব লাগে ৰেষ্ট ল'ব লাগে আৰু তাৰপিছত ৰাজনীতিৰ পথাৰত আহিব লাগে নিশ্চিতভাৱে তেওঁ যিবিলাক কথা বা তেওঁৰ যিটো দৰ্শন বৰ্তমান ৰাজনীতিৰ ঠিক দেখা নাই গতিকে সেই ভাই সেই হয় এই সময়খিনিত যিহেতু যিজন মানুহে বিশ্ৰামৰ প্ৰয়োজন সেই মানুহজনীৰ মানুহজনক উদ্দেশ্য কৰি মই একো নকওঁ কেৱল এটা কথাই ক'ম দুলোদা সমাজৰ হকে কাম কৰিবলৈ হ'লে অকণমান ত্যাগ কৰিব লাগিব আৰু মুখটো অলপ ভালকৈ মুখ মুখ বন্ধ কৰি ৰাখিব লাগিব আমি মোক দিছে মানে সকলো কথাই ক'ম বুলি ক'ব নালাগে অকণমান ধৈৰ্য দৰকাৰ গতিকে দলোদাৰ ক্ষেত্ৰত যদি কোনোবাই সোধে মই এতিয়াও দলোদাৰ শুভাকাংক্ষী হিচাপেই ক'ম দলদ অকণমান ধৈৰ্য ধৰক আৰু অকণমান আৰাম কৰক বিশ্ৰাম লওক দুহেজাৰ ষোল্ল চনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই বিজেপি দলে এ জে পি দলে আৰু বি পি এফ দলে যিখিনি অসমবাসী ৰাইজৰ আগত প্ৰতিশ্ৰুতি দি ভোট আদায় কৰিছিল সেই প্ৰতিশ্ৰুতি আশী শতাংশই তেওঁলোকে ৰক্ষা কৰিব পৰা নাই জাতি মাটি ভেটি আৰু শৰাইঘাটৰ সেই ক্ৰণৰ কথা কোৱা সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন এই মিত্ৰজোঁটৰ চৰকাৰখনে জাতি মাটি ভেটি আৰু শৰাইঘাটৰ সেই ক্ৰণটো দূৰৰ কথা বেলেগৰ পৰা বিদেশী আনিবহে ধৰিছে জাতি বচাবজাই জাতি ধ্বংস কৰিব ধৰিছে জাতিৰ অস্তিত্ব আজি সৰ্বানন্দ সোণোৱালৰ হাতত বিপদত পৰিছে আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দল ক্ষমতাৰ কাৰণে নহয় অসম আৰু অসমীয়া জাতিক অস্তিত্ব ৰক্ষাৰ কাৰণে দুহেজাৰ একৈছ চনৰ নিৰ্বাচনত আমি নামিব খুজিছোঁ অসম আৰু অসমবাসীৰ আহ্বান দুহেজাৰ একৈছ চনত কোনো কাৰণতেই যাতে বিজেপি দলে চৰকাৰ গঠন কৰিব নোৱাৰে সেই অসমীয়া ৰাইজৰ আহ্বানৰ প্ৰতি সন্মান জনাই কংগ্ৰেছ দলে এটা মহা জোট বন্ধনৰ কথা চিন্তা কৰিছে দুহেজাৰ একৈছ চনত ভাৰতীয় জাতীয় কংগ্ৰেছ দল অসমত বিজেপিৰ লগত যুঁজিবলৈ অকলেই বহুত শক্তিশালী কিন্তু দুহেজাৰ একৈছ চনত আমি কোনো এটা তিল মাত্ৰ ভুলেও কৰিব বিচৰা নাই যে ক'ৰবাত পাঁচশ হাজাৰ ভোট কাটি আমাৰ কেণ্ডিডেটজন পৰাজয় হ'ব বিজেপিৰ মাজেৰে জিকি যাব যাৰ কাৰণে আমি বিজেপি বিৰোধী ধৰ্ম নিৰপেক্ষ নীতিত বিশ্বাসী অসম আৰু অসমীয়া জাতিৰ প্ৰতি দায়বদ্ধ থকা ৰাজনৈতিক দলসমূহক একত্ৰিত কৰি আমি দুহেজাৰ একৈছ চনত মহা যোট বন্দনেৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কাৰণে ইতিমধ্যে কংগ্ৰেছ দলে চিন্তা কৰিছে কংগ্ৰেছ দলৰ ক'ৰ কমিটিৰ সিদ্ধান্তৰ পিছত আমি অসমত যি আঞ্চলিক দল বা যি ৰাষ্ট্ৰীয় দল আছে বিজেপি বিৰোধী সকলোকে আমন্ত্ৰণ জনাইছোঁ আহক কংগ্ৰেছৰ লগত একেলগে বহক আৰু আমি একেলগে আগন্তুক দিনত আমি নীতিসমূহ প্ৰস্তুত কৰোঁ কি কি নীতি হ'ব সেই নীতিসমূহ আমি ৰাইজৰ আগত দাঙি ধৰোঁ কি কি আমাৰ নিৰ্বাচনী ইস্তেহাৰ হ'ব অসম আৰু অসমবাসীক আমি কি কি আশ্বাস দিম এই পৰিকল্পনাখিনি একেলগে কৰি আমি ৰাইজৰ আগত দিওঁ আৰু একৈছ চনত নিৰ্বাচনৰ কাৰণে ৰাইজৰ চোতাললৈ যাওঁ আৰু তাৰ প্ৰতি ইতিমধ্যে অসমত বিভিন্ন ৰাজনৈতিক দলে কংগ্ৰেছ দলৰ আমাৰ শীৰ্ষ নেতৃবৃন্দৰ লগত যোগাযোগ অব্যাহত ৰাখিছে আৰু আমি আশাবাদী যে দুহেজাৰ একৈছ চনৰ নিৰ্বাচনৰ অহা ডিচেম্বৰ জানুৱাৰী মাহত এই মহা যোট বন্ধন চূড়ান্ত ৰূপ ল'ব আজিৰ তাৰিখত কোনো দলৰে আমাৰ সিদ্ধান্ত হোৱা নাই হয় বাওঁপন্থী দল ইউ ডি এফ দলে ইতিমধ্যে কংগ্ৰেছ দলৰ লগত আলোচনা কৰিছে অখিল গগৈ ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন যিখিনি আৰু আঞ্চলিক দল আছে তেওঁলোকৰ লগতো যোগাযোগ অব্যাহত আছে আৰু অতি খুব সোনকালে অসমবাসীৰ আগত স্পষ্ট হ'ব কংগ্ৰেছৰ নেতৃত্বাধীন এই মহা জোট বন্দনত কোন কোন ৰাজনৈতিক দল থাকিব আকৌ আমি স্পষ্ট কৰি দিছোঁ আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ছিক্সটি ফ'ৰ চৌষষ্ঠিখন আসন পোৱাৰ আশা যিটো মানে আসন পোৱাৰ যি পলিচি বনাব লাগে চৌষষ্ঠিখন আসন পোৱাৰ কাৰণে আমি যি ধৰণে মিত্ৰতা কৰিব লাগে সেই মিত্ৰতাহে কৰিম চল্লিছ পঁচলিছটা আসনৰ কাৰণে আমাৰ কোনো মিত্ৰতা নহয় আমি তেনেকুৱা এটা মহা যোধবণ্ডন কৰিম মহ যি মহাযোধবণ্ডনত হিন্দু মুছলমান জৈন খ্ৰীষ্টান অসমৰ ভাষা বাকী উচ্চ সকলো ধৰণৰ থাকে উচ্চ বৰ্ণ নিম্নবৰ্ণ ইয়াত কোনো ধৰণৰ এটা চামে কেৱল ইউ ডি এফৰ লগত কংগ্ৰেছৰ মিত্ৰতা হোৱা বুলি প্ৰচাৰ কৰিব বিচাৰে বিজেপি দলে আৰু এটা কথা এতিয়াও কৈ দিওঁ কেৱল ইউ ডি এফ যদি মিত্ৰতা হয় বহুতকেইটা দলৰ লগত হ'ব কেৱল ইউ ডি এফ দলৰ লগত কংগ্ৰেছ দলে মিত্ৰতা কেতিয়াও নকৰে মহা যোটবণ্ডনত ইউ ডি এফো থাকিব থাকিব আৰু অন্যান্য দলসমূহ থাকিব